চেনেলটোৰ জৰিয়তে মই আপোনালোকক আজি এজন পেচেণ্ট মই চিনাকি কৰিব বিচাৰিছোঁ। নমস্কাৰ দাদা। আপোনাৰ ঘৰ? মোৰ ঘৰত একচুৱেলি শিলচৰ হয়। মই বৰ্তমান NF ৰেলৱে মেকানিকেল ৱৰ্কশ্বপ ডিব্ৰুগড়ত কাম কৰি আছোঁ। বৰ্তমান মই ডিব্ৰুগড় ৰেলৱে কলনীত থাকোঁ। আপোনাৰ সমস্যাটো কি আছিল? মোৰ সমস্যাটো একচুৱেলি চিয়াটিকাৰ প্ৰব্লেম। চিয়াটিকাৰ কাৰণে মোৰ নাৰ্ভটো দাবি গৈছিলে। সেইকাৰণে এই ৰাইট ছাইডৰ ভৰিটো টানি ধৰিছিলে জিনজিনাই সদায়। কঁকালৰ বিষ আছিলে। মই এইটো এই চেণ্টাৰৰ কথা গম পালোঁ আৰু আপোনাক কণ্টেক্ট কৰিলোঁ আৰু আহি গ'লোঁ আৰু আপোনাৰ ওচৰত। এতিয়া আপোনাক কেইটা ছেশ্যন দিয়া হ'ল? আপোনাক আজি 3 নম্বৰ ছেশ্যন আছিলে। 3 নম্বৰ ছেশ্যন ন? কেনেকুৱা পাইছে 3 নম্বৰ ছেশ্যন? মই ক'বলৈ গ'লে 90% মোৰ কিয়ৰ হৈ গৈছে মই ভাবি লৈছোঁ আৰু। ট্ৰিটমেণ্টত কিবা অসুবিধা পালে? না কোনো অসুবিধা নাই ট্ৰিটমেণ্টত। মানে কথাটো তেনেকুৱা একো নাই। এতিয়া হৈ যায় মানুহৰ বহুত ধৰণৰ আজিৰ দিনৰ কঁকাল বিষ, ছায়াটিকা, নাৰ্ভাছ বহুত ধৰণৰ তেনেকুৱা থাকে বাৰু। একো নাই। তেনেকুৱা যেতিয়া বেমাৰ ওলাইছে চিকিৎসাও তেনেকুৱা ওলাইছে। ট্ৰিটমেণ্ট পাই গ'লে বেমাৰ ভাল হৈ যায়। তো বাকী আপোনাৰ পেইন ফ্ৰী লাইফৰ কাৰণে শুভেচ্ছা থাকিল। বাকীখিনি আপুনি মেইনটেইন কৰিব খালি। যিখিনি আপোনাক কোৱা হৈছে আফটাৰ ট্ৰিটমেণ্ট সেইখিনি আপুনি ফ'ল' কৰিব। বাদ বাকী প'ষ্টাৰটো মেইনটেইন কৰিব। আৰু আমাক ক'বলগীয়া একো নাই। নিজৰ হেল্থ নিজৰ ফালে আপুনি মেইনটেইন কৰিলে নিজৰ শৰীৰটো ঠিক থাকিব, নহয় জানো? তাকে আপোনাক ক'লোঁ আৰু। বাকী আপোনাৰ ভাল নামটো? DJ মণি সিংহা। DJ মণি সিংহা। আচ্ছা। লগ পাই ভাল লাগিল। কিবা সমস্যা হ'ল?